Welcome back to my channel Tarishma's Kitchen. Aji eta snacks or recipe loi ahisu. Ahoksun chao. Alur crispy snacks to banabor karone eya tinita alu moi dhuniya koi boil kori loisu. Eya etia moi ekhini dhuniya koi pitiki lom. Saksun enedore samus ekhonore dhuniya koi pitiki loisu. Apunaloke jikono samus use koribo pare. Eya moi kata samus use korisu. Kata samusere beshi bhal hoy, subidha hoy. Eya saksun ki dhuniya koi korisu. এনেদৰে ধুনিয়াকৈ পিটিকি লব এয়া দেখিছেনে কি ধুনিয়া মিহি হৈ গৈছে এনেকুৱাকৈ পিটিকি ললে খাবলৈ বিৰাতে সোৱাদযুক্ত হয় এতিয়া ইয়াতে মই 3 চামচ কর্নফ্লোৰ দি দিম এয়া চাওক কর্নফ্লোৰ এয়া 3 চামচ দিছো তাৰ পাছত ইয়াতে আধা চামচ জিৰাৰ গুড়ি দিম এয়া এচামচ চাট মছলা দিছো আৰু ইয়াতে আধা চামচ রেড চিলি পাউডার দিম এয়া কাশ্মীর রেড চিলি হয় এয়া স্বাদ অনুসারে নিমখ দিলো আৰু মই 3টা মিডিয়াম সাইজৰ পিয়াজ ধুনিয়াকৈ হৰু হৰুকৈ কাটি লৈছিলো এখিনি ইয়াতে দি দিছো এয়া সব এতিয়া এখিনি ধুনিয়াকৈ মিক্স কৰি হানি লম এয়া সবসুন কি ধুনিয়াকৈ হানি লৈছো এনেদৰে কৰিব আপোনালোকে এয়া দেখিছেনে এনেদৰে হাতেৰে প্রেস কৰি দিব এতিয়া ধুনিয়াকৈ মিক্স হৈ যাব বস্তুখিনি এনেদৰে কৰিব এয়া সকসুন মোৰ আলুখিনি ধুনিয়াকৈ মিক্স কৰি পিটিকি লোৱা হৈ গল এতিয়া মই হাতত অকমান রিফাইন তেল ঢালি লৈছো এতিয়া ইয়াৰে মই ধুনিয়াকৈ গুল গুল কৈ শেপ কৰি লম আপোনালোকে যিকোনো শেপত কৰিব পাৰিব এয়া সকসুন এনেদৰে এতিয়া অকমান প্রেস কৰি দিছো ধুনিয়াকৈ এনেদৰে মই আটাইকেইটা বনাই লম এয়া বড়া আকাৰত বনাইছো এয়া দেখিছেনে মোৰ আটাইকেইটা বনাই লোৱা হৈ গল এতিয়া মই এটা কেৰাহী গৰম হ'ব দিছো কেৰাহীটো গৰম হোৱাৰ পাছত ইয়াতে 3 টেবুলস্পুন মান মই তেল দি দিছো এয়া চাওকচোন মোৰ তেলখিনি কি ধুনীয়াকৈ গৰম হৈ আছে তেলখিনি গৰম হোৱাৰ পাছত ইয়াতে এটা এটাকৈ মই বড়া পেলাই দিম এয়া চাওক এটা এটাকৈ দি দিছো একেবাৰে সাৱধান হ'ব দিওঁতে এয়া দেখিছেনে এনেদৰে দিব এয়া চাওকচোন কি ধুনীয়াকৈ মই দি দিছো এনেদৰে আপোনালোকে বড়াকেইটা ধুনীয়াকৈ ভাজি ল'ব যেতিয়ালৈকে গোল্ডেন ব্ৰাউন হৈ নাযায় এয়া দেখিছেনে এনেদৰে এটা ফাল মই প্ৰায় 3 মিনিটমান ভাজিছোঁ আৰু একেবাৰে ল' ফ্লেমত ৰাখিব নহ'লে ওপৰৰ ফালটো বেছি জ্বলি যাব আৰু ভিতৰখিনি নিসিজিবই গতিকে আপোনালোকে একেবাৰে ল' ফ্লেম ইউজ কৰিব এয়া চাওকচোন কি ধুনীয়াকৈ মই ওলোটাই দিছোঁ এতিয়া মই আনটো ফালো ধুনীয়াকৈ ভাজি ল'ম এনেদৰে এয়া দেখিছেনে এয়া চাওকচোন মোৰ এইটো ফালো ধুনীয়াকৈ ভজা গৈ আছে এনেদৰে আপোনালোকে প্ৰায় 10 মিনিটমান সময় ভাজি ল'ব ধুনীয়াকৈ তেতিয়া একেবাৰে খাবলৈ ক্ৰিস্পি হ'ব ধুনীয়া হ'ব এয়া দেখিছেনে কি ধুনীয়া কালাৰ উঠিছে এয়া মোৰ ভজা হৈ গ'ল এতিয়া মই বেলেগ এটা বাচনলৈ ট্ৰেঞ্চফাৰ কৰিম এয়া চাওকচোন মই বাচনটোত এখন কাগজ দি লৈছোঁ আপোনালোকে টিচু পেপাৰ ইউজ কৰিব পাৰে এয়া দেখিছেনে মোৰ ক্ৰিস্পি আলুৰ পকৰি ৰেডি হৈ গ'ল আপোনালোকে এনেদৰে বনাবচোন আৰু মোক কমেণ্ট বক্সত কমেণ্ট কৰিব এয়া আপোনালোকে কফি চাহ আদিৰ লগত খাব পাৰিব আজিলৈ ধন্যবাদ ভিডিঅ'টো যদি ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো টিপি দিব নাপাহৰিব